বছৰৰ মেট্ৰিকৰ ফলাফল ঘোষণা হৈছে। দুটা বিষয়ত লেটাৰ মাৰ্ক সহ ষ্টাৰ মাৰ্ক পাইছে পুত্ৰই, কিন্তু মাতৃয়ে কান্দিছে। কাৰণ পুত্ৰৰ ভাল ফলাফলক লৈ উদযাপন কৰিবলৈ মাতৃৰ কাষত আজি পুত্ৰই নাই। যোৱা 9 মে'ত কপিলী নৈত হোলীৰ সমাধি ঘটিছিল পাৰভিজ আহমেদৰ। ৰাজ্যৰ চৌদিশে শিক্ষাৰ্থীসকলৰ আজি ভাল ফলাফলৰ বাবে এক উৎসৱমুখৰ পৰিৱেশ। কিন্তু ইয়াৰ মাজতে পাৰভিজ আহমেদৰ ঘৰত আজি সম্পূৰ্ণ এক ওলোটা ছবি। নিজৰ একমাত্ৰ পুত্ৰক হেৰুৱাই কান্দোনত ভাগি পৰিছে দুৰ্ভগীয়া পিতৃ মাতৃ। কঠোৰ পৰিশ্ৰমৰ বলত গণিত আৰু ঐচ্ছিক গণিত বিষয়ত লেটাৰ মাৰ্ক সহ ষ্টাৰ মাৰ্ক লাভ কৰিবলৈ সক্ষম হৈছিল পাৰভিজ। কিন্তু নিজৰ পৰিশ্ৰমৰ ফলাফল শুনিবলৈকে আজি পাৰভিজে নাই। মোৰ বুকুখন খুন্দি ধৰিছে, তথাপিতো মই আপোনালোকৰ আগত কৈ পেলাই আনন্দিতই হৈছোঁ। মোৰ ল'ৰাটোৱে দুটা লেটাৰ লৈ আৰু ষ্টাৰ মাৰ্ক লৈ যেনেকৈ সি ৱাদা কৰিছিলে সেই হিচাপে সি কৃতজ্ঞ হৈছিলে। কিন্তু নিয়তিয়ে সময় নোহোৱাৰ আগতে তেওঁক লৈ গ'ল। তাৰ বাবে যেনেদৰে অন্য মা দেউতাকৰ বুকুত জুই জ্বলি থাকে, ঠিক তেনেদৰে মোৰো বুকুত আজি এটা জুই জ্বলি আছে। আৰু এই জুই কেনেদৰে নুমাব এইটো মই ক'ব পৰা নাই আৰু। কিন্তু তথাপিতো আশা কৰিছোঁ আল্লাহে আমাৰ ল'ৰাটোক ভাল জেগা দিয়ক আৰু সি যি যি আশা কৰিছিলে সেই আশাবোৰক ফুলফিল কৰিবৰ বাবে মই কোচিছ কৰিম। অসমীয়াত 65 নম্বৰ, ইংৰাজীত 78 নম্বৰ, সাধাৰণ গণিতত 83, সাধাৰণ বিজ্ঞানত 65, সমাজ বিজ্ঞানত 76 আৰু ঐচ্ছিক গণিতত 92 নম্বৰ লাভ কৰি 600ৰ ভিতৰত 459 নম্বৰ লাভ কৰা পাৰভিজে ষ্টাৰ মাৰ্ক লাভ কৰিবলৈ সক্ষম হ'ল যদিও আজি ঘৰখনত কেৱল কান্দোনবোৰ। নিষ্ঠুৰ নিয়তিৰ কবলত পৰি 9 মে'ত কপিলী নৈত গা ধুবলৈ যোৱা পাৰভিজ আজি আমাৰ মাজত নাই, যাৰ ফলত পুত্ৰৰ সুন্দৰ ফলাফল লাভ কৰাৰ পিছতো কিন্তু পিতৃ মাতৃ আজি এনেদৰে কান্দোনত ভাগি পৰিছে। কামপুৰৰ পৰা মাধৱ ভূঞাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইমিং।